চাওক, অত্যন্ত দুৰ্ভাগ্যজনক ঘটনা, ইটোৰ পিছত সিটো দুৰ্ঘটনা। কোনোবাটো দুৰ্ঘটনাত যদি কোনোজন পথচাৰীয়ে অকালতে প্ৰাণ ত্যাগ কৰিছে, ক'ৰবাত আকৌ কোনোজন ঘূনীয়া হৈছে, এয়াই হৈছে এতিয়া 37 নং যোৰহাটৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ অৱস্থা। যোৱা 10টা বছৰে যিহেতু যোৰহাটৰ অজন্তা বাইপাছৰ পৰা কি জাজিলৈকে যি পথছোৱা, এই পথছোৱা যি নিৰ্মাণ কাৰ্য চলি আছে চাৰিলেনযুক্তভাৱে, এই পথছোৱাৰ কিন্তু আজিও সম্পূৰ্ণ হৈ নুঠিল। 10টা বছৰেও ইয়াৰ 60% কামো সম্পূৰ্ণ কৰি তুলিব নোৱাৰিলে, আৰু পৰিণতিত আচলতে দৈনিক দুৰ্ঘটনা সংঘটিত হৈছে বুলি ক'লেও ভুল কোৱা নহয়। মই যিটো স্থানত উপস্থিত আছোঁ, মই কিছু মোৰ সতীৰ্থ দেখুৱাব, এই যিটো পথৰ কাষত দেখিছে, যিটো আচলতে নলা খান্দি থোৱা দেখিছে, এই নলাটো খান্দি থোৱা আজি প্ৰায় 5 বছৰ উকলিলে, আৰু এই নলাটোতেই কালি বিয়লি এটা শিশু, 2.5 বছৰীয়া এটা শিশু এই নলাত পৰিয়েই আচলতে মৃত্যুমুখত পৰিব লগা হয়। আৰু এইটো মাত্ৰ উদাহৰণহে, দৈনিক দুৰ্ঘটনা সংঘটিত হৈছে। আমি যদি চাওঁ যোৱা বছৰৰ 23 বৰ্ষতো বহুকেইটা দুৰ্ঘটনা, এগৰাকী আচলতে সম্ভাৱনাময় ভূতত্ত্ববিদে কিছু নিলগত, এই স্থানৰ পৰা কিছু নিলগত জগদুৱাৰ দলঙত আচলতে নিশাৰ ভাগত আহি তাত পৰি যোৱা, তাৰ দলঙৰ পৰা নৈত পৰি যোৱাত এগৰাকী ভাস্কৰ বৰ্মন নামৰ লোকৰ মৃত্যু হয়। আৰু একে যোৱা অক্টোবৰ মাহত 23 চনৰ অক্টোবৰ মাহত 7ম শ্ৰেণীৰ এগৰাকী ছাত্ৰীৰ মৃত্যু হয়। এনেধৰণৰ বহু ঘটনা সংঘটিত হৈছে। মই অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ, আচলতে কি ক'ব, কালিও এটা মৰ্মান্তিক ঘটনা সংঘটিত হ'ল। আৰু একেদৰে যি আচলতে আপোনালোকে নিজে প্ৰত্যক্ষ কৰি আছে, একেবাৰে চমুকৈ গোটেই কথাখিনি ক'ব লাগে। চাওক, NHIDCL আৰু চৰকাৰলৈ আমাৰ মুকলি প্ৰশ্ন যে ফ'ৰ লেন কেতিয়া সম্পূৰ্ণ হ'ব আৰু কিমানজনে ইয়াত প্ৰাণ আহুতি দিব লাগিব। ফ'ৰ লেন নিৰ্মাণৰ নামত যিমানকেইজন ব্যক্তিয়ে ইয়াত বা শিশুৱে ইয়াত প্ৰাণ আহুতি দিবলগীয়া হৈছে, অতি মৰ্মান্তিক ঘটনা। যোৱাকালি যিটো ঘটনা ঘটি গ'ল, আমাৰ সকলোকে কন্দুৱাই গৈছে। এগৰাকী 2.5 বছৰীয়া শিশুৰ মৃত্যু হৈছে ফ'ৰ লেনৰ ড্ৰেইনত পৰি। আমি ফ'ৰ লেনৰ কৰ্তৃপক্ষ আৰু যিগৰাকী ইয়াত GM আছে NHIDCL, তেওঁক প্ৰশ্ন কৰিব বিচাৰিছোঁ। আপোনালোকে ছেফটিৰ নামত এটা বৃহৎ অংকক পুঁজি মুকলি কৰি দিয়ে, ঠিকাদাৰী প্ৰতিষ্ঠানসমূহক আপোনালোকে ছেফটিৰ নামত এটা পইচা দি আছে, এই ছেফটিৰ নামৰ পইচাটো ক'ত ইউজ হৈছে? মই আজি আপোনালোকক দেখাব বিচাৰিছোঁ, যিটো ইয়াত আছে আপোনাৰ ছেফটি বেৰিকেড মৰা হৈছে, এইফালে আপোনাৰ যিটো ড্ৰামৰ টিং দি পেলাই যিটো বেয়া আজি নিৰ্মাণ কৰিলে যোৱাকালি ঘটনাটো ঘটাৰ পাছত ৰাতি, এই ঘটনাবোৰ আগতীয়াকৈ কিয় নহ'লে? তেওঁলোকৰ কোম্পানীটোৰ কোনো ধৰণৰ ছেফটিৰ বিষয়া নাই, ছেফটিৰ কোনো ধৰণৰ ইয়াত যোগ্য মানুহ নাই, ছেফটি অফিচাৰ নাই, তেওঁলোকৰ ছেফটি কৰ্মচাৰী নাই, তাৰ পাছত এটা ৰাষ্ট্ৰীয় ঘাইপথ কেনেকৈ সম্ভৱ হৈছে কাম কৰি থকাটো? আপোনালোকক ক'ব বিচাৰিছোঁ, বৰষুণ দিলে ইয়াত সম্পূৰ্ণৰূপে গাঁত হৈ যায় ৰাস্তাটো, তেতিয়া কোনো ধৰণৰ ছেফটিৰ ব্যৱস্থা নাই, সাংকেতিক চিহ্ন নাথাকে, ৰ'দ দিলে ধূলিৰ প্ৰকোপত থাকিব নোৱাৰি, তেওঁলোকে টেংকাৰখনে পানী অকণমান মাৰিবলৈও তেওঁলোকে টান পায়। NHIDCLৰ GM গৰাকীক বাৰম্বাৰ জনোৱাৰ পাছতহে কিবা এটা ঘটনা ঘটে। আমি চৰকাৰক দাবী জনাব বিচাৰিছোঁ, চৰকাৰৰ মুখ্যমন্ত্ৰীগৰাকী এটা কথা কৈছিলে, যিসমূহ মুকলি গাঁত থাকিব বা কিবা থাকিব, এনেকুৱা ধৰণৰ ঘটনা ঘটিলে ঠিকাদাৰী প্ৰতিষ্ঠানৰ মুৰব্বীগৰাকী জেললৈ পৰ্যন্ত যাব লাগিব বা ঠিকাদাৰী প্ৰতিষ্ঠানৰ মুৰব্বীগৰাকীক তদন্তৰ আওতালৈ অনা হ'ব, সেই কথা তেওঁ স্পষ্টকৈ জনাইছিল। আমি ক'ব বিচাৰিছোঁ এতিয়া এইটো তেওঁ কৰি দেখাওক, যদি দম আছে মুখ্যমন্ত্ৰীগৰাকী এইটো কাম কৰি দেখুৱাওক। গুৰুত্বপূৰ্ণ কথা, মই আপোনাৰ ওচৰলৈ আহিছোঁ, কি ক'ব, কালি এটি কণমানি শিশুৰ মৃত্যু হৈছে, আজি কিছুদিনৰ পূৰ্বে অকণমান নিলগত এগৰাকী ভূতত্ত্ববিদ মৃত্যু হৈছে, তাৰপিছতো 10 বছৰ হ'ল, সম্পূৰ্ণ হোৱা নাই, দৈনিক দুৰ্ঘটনা। হয়, খুব মৰ্মান্তিকৰ বিষয় যে আজি কালি যিটো ঘটনা হৈ গ'ল, সেই ঘটনাটো সম্পূৰ্ণ ফ'ৰ লেনযুক্ত কোম্পানীটোৰ কাৰণে হৈছে, তেওঁলোকৰ দুখৰ কাৰণে হৈছে। তেওঁলোকে এইটো আপোনালোকে এইফালে দেখাওক যে আজি এইবোৰ যিখিনি টিন দি তেওঁলোকে এইটো বেৰিকেড লগাইছে, এইখিনি এই তাতে আগতে এনেকুৱা জেওৰা এখন তেওঁলোকে সেই মানুহঘৰে সৰু ল'ৰা ছোৱালী ছেফটিৰ কাৰণে তেওঁলোকে জেওৰা এখন দি থৈছিলে। সেই জেওৰাখন কিন্তু ফ'ৰ লেনযুক্ত ৰাষ্ট্ৰীয় কোম্পানীত তেওঁলোকৰ কৰ্মচাৰীয়ে সেই জেওৰাখন JCB দি ভাঙি চুৰমাৰ কৰিলে। তাৰপিছত আজি কালি এই ঘটনাটো হ'বলৈ পালে কেৱল সেই তেওঁলোকৰ ভুলৰ বাবে। আজি তেনেকুৱা ঘটনা প্ৰত্যেকটো দিনাই হৈ আছে। আজি আপোনালোকে এইফালে মন কৰক, এইফালে দেখুৱাই দিয়ক, এবাৰ ধূলিৰ প্ৰকোপত ইয়াত থাকিবই নোৱাৰে মানুহ, বাইক লৈতো যাবই নোৱাৰে, মানুহৰ মানে ধূলিৰ প্ৰকোপত মানুহৰ বেমাৰ হ'ব। এইডোখৰ ওচৰ পাঁজৰ মানুহখিনিতো অশান্তি হৈয়ে, দোকান ব্যৱসায় কৰা মানুহখিনিতো অশান্তি হৈছে, গতিকে তেওঁলোকৰ পানী মৰা ব্যৱস্থাটো নাই,
বৰষুণ দিলেতো ইয়াত মানে গাঁতৰ সেই বাইক লৈ যাব নোৱাৰে, গাড়ী লৈ ভাল ভাল গাড়ী মানুহৰ ভাঙি টুকুৰা টুকুৰি হৈ ইয়াত এৰাই গুচি যায়। এনেকুৱা এটা অৱস্থা মানে মৃত্যু ফান পাতি থৈছে তেওঁলোকে। প্ৰত্যেকটো দিনাই এজন এজন লোকৰ মৃত্যু হৈছে বুলি ক'লেও বেয়া নহয়। আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াই যিষাৰ কথা কৈছিলে যে যিজন বিষয়া ইয়াত চোৱা চিতা দায়িত্ব কৰিব বা যিজন বিষয়া ইয়াত এই কামসমূহ কৰি আছে তেওঁলোকে যদি এইখিনি মানে খালত পৰি কাৰোবাৰ যদি প্ৰাণ আহুতি দিয়ে, কাৰোবাৰ যদি মৃত্যু হয়, তেতিয়া তেওঁলোকৰ ওপৰত সঠিক ব্যৱস্থা লোৱা হ'ব। কিন্তু এতিয়া আমি এটা বস্তু চাব বিচাৰোঁ যে এতিয়া আজি যে আমাৰ ধ্ৰুৱজ্যোতি ভূমিজ বোলা ল'ৰাটো কালি আমাৰ মাজৰ পৰা নাইকিয়া হৈ গ'ল, সেই ল'ৰাটোৰ সন্দৰ্ভত আজি ফৰলেন যুক্তৰাষ্ট্ৰীয় আপোনাৰ GMৰ প্ৰতিষ্ঠানত GMৰ ওপৰত কি ব্যৱস্থা ল'ব আৰু সেই মানুহঘৰক কি ন্যায় দিব? গুৰুত্বপূৰ্ণ কথা। আৰু এনেধৰণে যিখিনি কথা কৈছে এই প্ৰতিটো কথাই আচলতে ক্ষুদ্ৰ। আজি চাওক, মই আকৌ কৈছোঁ, 10 বছৰ হ'ল, 2014 চনতে আৰম্ভ কৰা হৈছিল 4-লেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথৰ কাম। কিন্তু 10 বছৰে এই ৰাস্তাটো, এই পথছোৱা কিন্তু সম্পূৰ্ণ নহ'ল। আমি কৈছোৱেই যে বাৰে বাৰে দৈনিক দুৰ্ঘটনা সংঘটিত হয়, একেটা স্থানতে 27টাকৈ দুৰ্ঘটনা হোৱাৰ ৰেকৰ্ডো আছে। কিন্তু তাৰ পিছতো কিন্তু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কিছুদিন যোৱা বৰ্ষই এটা কথা কৈছিলে যে বাৰিষাৰ আগে আগে জুন মাহত কাম সম্পূৰ্ণ হ'ব, কিন্তু আজি পৰ্যন্ত কাম সম্পূৰ্ণ হোৱা নাই। কিন্তু ইয়াৰ যি আচলতে বাৰিষা আহি ইতিমধ্যে বাৰিষা আহি গ'ল, আৰু বাৰিষা অহাৰ লগে লগে ইয়াত যদিও কিছুদিন তৎপৰতাৰে মুখ্যমন্ত্ৰীৰ তৎপৰতাত কিছু কামৰ গতি ত্বৰান্বিত হৈছিল যদিও, কিন্তু এই পৰ্যন্ত এই মুহূৰ্তত আকৌ কিন্তু কামৰ গতি মন্থৰ হৈ পৰা পৰিলক্ষিত হৈছে, যাক লৈ এতিয়া সাধাৰণ জনতা, স্থানীয় ৰাইজ, পথচাৰী সকলো পুনৰ এক অনিশ্চয়তাত আহিছে যে কেতিয়া সম্পূৰ্ণ হ'ব 4-লেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথ যোৰহাটৰ পৰা জাঁজিলৈকে।